নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আকৌ এবাৰ আপোনালোকৰ মাজলৈ কেইটামান ইণ্টাৰেষ্টিং কুৱেশ্যন এনচাৰ লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে আজি এই ভিডিঅ'টো ভাল পাব। আজি এক নম্বৰ প্ৰশ্নটো হৈছে, একমাত্ৰ কোনটো জীৱই জঁপিয়াব নোৱাৰে, জানেনে বাৰু আপোনালোকে? ইয়াৰ উত্তৰটো হৈছে হাতী। দুই নম্বৰ প্ৰশ্নটো হৈছে, কি জীৱই জুইৰ ওপৰত বহি ভোজন কৰি ভাল পায়? ইয়াৰ উত্তৰটো হৈছে গেলৰস নামৰ এবিধ জীৱই, যিবিধ জীৱই জুইৰ ওপৰত বহি ভোজন কৰি ভাল পায়। তিনি নম্বৰ প্ৰশ্নটো হৈছে, কি পুৰস্কাৰ লাভ কৰিলে ব্যক্তিজনে ভাৰতত আয়কৰ দিব নালাগে? ইয়াৰ উত্তৰটো হৈছে ভাৰত ৰত্ন। চাৰি নম্বৰ প্ৰশ্নটো হৈছে, পৃথিৱীৰ আটাইতকৈ পুৰণি জনাজাত চহৰ কোনখন বাৰু? ইয়াৰ উত্তৰটো হৈছে দামাস্কাছ। আজি পাঁচ নম্বৰ প্ৰশ্নটো হৈছে, কোন দেশত চাইকেল চলাই অফিচ গ'লে প্ৰতি কিলোমিটাৰ 16 টকাকৈ দিব লাগে? ইয়াৰ উত্তৰটো হৈছে নেদাৰলেণ্ড দেশত। আজি ছয় নম্বৰ প্ৰশ্নটো হৈছে, কোনজন ব্যক্তিৰ হনুমান বাবাৰ দৰে নেচ আছে, জানেনে বাৰু? ইয়াৰ উত্তৰটো হৈছে চন্দ্ৰী ওৰাম। সাত নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতত ৰাষ্ট্ৰীয় যুৱ দিৱস কেতিয়া উদযাপন কৰা হয়? ইয়াৰ উত্তৰটো হৈছে 12 জানুৱাৰী তাৰিখে ভাৰতত ৰাষ্ট্ৰীয় যুৱ দিৱস উদযাপন কৰা হয়। আজি আঠ নম্বৰ প্ৰশ্নটো হৈছে, কোন দেশত জলফাই খেতি সকলোতকৈ বেছি কৰা হয়? ইয়াৰ উত্তৰটো হৈছে ফ্ৰান্স দেশত। ফ্ৰান্স দেশত জলফাই খেতি সকলোতকৈ বেছি কৰা হয়। ৯ নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতৰ ক'ত গছত বিজ্ঞাপন লগালে 25,000 জৰিমনা ভৰিব লাগে? ইয়াৰ উত্তৰটো হৈছে চেন্নাই। আজি ১০ নম্বৰ প্ৰশ্নটো হৈছে, সোণ আৰু হীৰা বুলি কোন দেশক কোৱা হয়? ইয়াৰ উত্তৰটো হৈছে ছাউথ আফ্ৰিকা। ছাউথ আফ্ৰিকা সোণ আৰু হীৰা বুলি কোৱা হয়। আজি ১১ নম্বৰ প্ৰশ্নটো হৈছে, এনেকুৱা কি খেল আছে যিবিধ খেল পাহাৰৰ এঢলীয়া ঠাইত খেলে? ইয়াৰ উত্তৰটো হৈছে আলপাইন চকাৰ। আজি ১২ নম্বৰ প্ৰশ্নটো হৈছে, ইতিহাসৰ সকলোতকৈ ডাঙৰ শাস্তি কি আছিল বাৰু? ইয়াৰ উত্তৰটো হৈছে জীয়াই জীয়াই জ্বলাই দিয়া। আজি ১৩ নম্বৰ প্ৰশ্নটো হৈছে, ব্লাড বেংকত কিমান দিনলৈকে ব্লাড সংৰক্ষণ কৰি ৰাখিব পাৰে? ইয়াৰ উত্তৰটো হৈছে 42 দিন। আজি ১৪ নম্বৰ প্ৰশ্নটো হৈছে, এনেকুৱা এটা জীৱ আছে যাৰ 32টা মগজু আছে, কি জীৱ বাৰু? ইয়াৰ উত্তৰটো হৈছে জোক। জোকৰ 32টা মগজু আছে। আজি ১৫ নম্বৰ প্ৰশ্নটো হৈছে, কোন দেশত সকলোতকৈ বেছি ডাকঘৰ আছে? ইয়াৰ উত্তৰটো হৈছে ভাৰতত। আজি ১৬ নম্বৰ প্ৰশ্নটো হৈছে, এনেকুৱা কি ফল আছে যিবিধ ফলত সকলো প্ৰকাৰৰ ভিটামিন পোৱা যায়? ইয়াৰ উত্তৰটো হৈছে অমিতা। অমিতাত সকলো প্ৰকাৰৰ ভিটামিন পোৱা যায়। আজি ১৭ নম্বৰ প্ৰশ্নটো হৈছে, সকলোতকৈ প্ৰথম চেলফি পৃথিৱীৰ ভিতৰত কেতিয়া লোৱা হৈছিল, জানেনে বাৰু? ইয়াৰ উত্তৰটো হৈছে 1839 চনত। আজি ১৮ নম্বৰ প্ৰশ্নটো হৈছে, কোনগৰাকী মহিলাই 64 বছৰ ধৰি বালি খাই জীয়াই আছে? ইয়াৰ উত্তৰটো হৈছে কুসুমাৱতী দেৱী। আজি ১৯ নম্বৰ প্ৰশ্নটো হৈছে, কোনে 126 ঘণ্টা নৃত্য কৰি বিশ্ব ৰেকৰ্ড কৰিছিল? ইয়াৰ উত্তৰটো হৈছে বন্দনা নেপালে। আজি ২০ নম্বৰ প্ৰশ্নটো হৈছে, এনেকুৱা কি মাছ খালে চুলি দীঘল হয়? yang উত্তৰটো হৈছে সালমন মাছ। গতিকে বন্ধু বান্ধৱীসকল আজি আপোনালোকৰ মাজলৈ এইটা প্ৰশ্নটো আগবঢ়ালো। যদি ভিডিঅ'টো ভাল পালে এটা লাইক কৰি দিব। তেতিয়াহ'লে আজিলৈ ধন্যবাদ।